নমস্কাৰ এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো পুনৰ এবাৰ সৰসাত ডবকা টোলগেট এবাৰ ডবকা টোলগেটৰ কৰ্মচাৰীক বিচাৰি আৰক্ষীয়ে চলাইছে ঘৰে ঘৰে অভিযান কিন্তু কিহৰ বাবে এগৰাকী কৰ্মচাৰীক বিচাৰি আৰক্ষীয়ে ঘৰে ঘৰে অভিযান চলাইছে এই সন্দৰ্ভত আমি জনাই আছো খবৰটো ডবকাৰ টোলগেটত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এইবাৰ ডবকা টোলগেটৰ এগৰাকী কৰ্মচাৰী ডাম্পাৰৰ চালকক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে ফাষ্টটেগৰ পৰা কৰ লোৱাৰ উপৰিও অতিৰিক্ত কৰ সংগ্ৰহৰ অভিযোগ উত্থাপন হৈছে এগৰাকী কৰ্মচাৰীৰ বিৰুদ্ধে কৰ দিবলৈ অমান্তি হোৱাত চালকক প্ৰহাৰ কৰে চাহাব উদ্দিন নামৰ ডবকা টোলগেটৰ এগৰাকী কৰ্মচাৰীয়ে আৰু এই খবৰটো আমি জনাইছো পুনৰ এবাৰ চৰ্চাত আহি পৰিছে ডবকা টোলগেট আৰু এইবাৰ এগৰাকী ডাম্পাৰৰ চালকক আক্ৰমণ কৰি চৰ্চালৈ আহিছে ডবকা টোলগেট আৰু এগৰাকী কৰ্মচাৰীক বিচাৰি ডবকা টোলগেটত কৰ্মৰত এগৰাকী কৰ্মচাৰীক বিচাৰি আৰক্ষীয়ে ঘৰে ঘৰে অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু জানিব পৰা মতে ফাষ্টটেগ লগোৱাৰ পিছতো কৰ সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে ডবকা টোলগেটত কৰ্মৰত এগৰাকী কৰ্মচাৰীৰ বিৰুদ্ধে আৰু ইয়াৰ লগতে অতিৰিক্ত কৰ বিচাৰে টোলগেটৰ এগৰাকী কৰ্মচাৰীয়ে কিন্তু অতিৰিক্ত কৰ নিদিয়াৰ বাবেই টোলগেটত কৰ্মৰত চাহাব উদ্দিন নামৰ এগৰাকী কৰ্মচাৰীয়ে ডাম্পাৰৰ এগৰাকী চালকক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে ইয়াৰ পিছতেই আক্ৰমণকাৰীক বিচাৰি আৰক্ষীয়ে ঘৰে ঘৰে অভিযান চলোৱা পৰিলক্ষিত হৈছে উল্লেখ কৰিব লাগিব কেৱল আক্ৰমণ কৰাই নহয় চাহাব উদ্দিন নামৰ ডবকা টোলগেটত কৰ্মৰত কৰ্মচাৰীগৰাকীয়ে সৰু সৰু আন আন কাৰ্যতো জড়িত যেনে টোলগেটত ফাষ্টটেগ বিক্ৰী কৰা যুৱকৰ ছাতি পৰ্যন্ত চুৰি কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে এই টোলগেটৰ কৰ্মচাৰীগৰাকীৰ বিৰুদ্ধে আৰু ইয়াৰ পূৰ্বেও কিছুদিন পূৰ্বে নিজকে টোলগেটৰ ইনচাৰ্জ বুলি পৰিচয় দি পথচাৰীকো আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে চাহাবুদ্দিন নামৰ ডবকা টোলগেটৰ এইগৰাকী কৰ্মচাৰীৰ বিৰুদ্ধে আৰু আৰক্ষীয়ে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ঘৰে ঘৰে এই কৰ্মচাৰীগৰাকীৰ অনুসন্ধানত নামি পৰা পৰিলক্ষিত হৈছে ঘৰে ঘৰে অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি সেই খবৰটো জনাইছো কিয়নো পুনৰ এবাৰ চৰ্চালৈকে আহিছে ডবকা টোলগেট আৰু এইবাৰ ডাম্পাৰৰ চালকক প্ৰহাৰ কৰি চৰ্চালৈ আহিছে ডবকা টোলগেটৰ চাহাব উদ্দিন নামৰ এগৰাকী কৰ্মচাৰী কিয়নো ফাষ্টটেগ লগোৱাৰ পিছতো অতিৰিক্ত কৰ বিচাৰে ডবকা টোলগেটত কৰ্মৰত চাহাব উদ্দিন নামৰ কৰ্মচাৰীগৰাকীয়ে আৰু অতিৰিক্ত কৰ আদায় নিদিয়াৰ বাবে এগৰাকী ডাম্পাৰৰ চালকক গুৰুতৰভাৱে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে চাহাব উদ্দিন নামৰ কৰ্মচাৰীগৰাকীৰ বিৰুদ্ধে আৰু ইতিমধ্যে আৰক্ষী নামি পৰিছে চাহাব উদ্দিনৰ সন্ধানত ঘৰে ঘৰে অভিযান চলোৱা পৰিলক্ষিত হৈছে চাহাব উদ্দিনক বিচাৰি ডবকা আৰক্ষী আৰু অকল এয়াই নহয় কিছুদিন পূৰ্বে টোলগেটৰ ইনচাৰ্জ বুলি নিজকে পৰিচয় দি পথচাৰীকো আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে চাহাব উদ্দিনৰ বিৰুদ্ধে আৰু পুলিচ অহাৰ উমান পাই আৰক্ষী উক্ত স্থানত উপস্থিত হোৱাৰ উমান পোৱাৰ পিছতেই উক্ত স্থানৰ পৰা পলায়ন কৰে চাহাব উদ্দিন নামৰ কৰ্মচাৰীগৰাকী আৰু দেখিবলৈ পোৱা গৈছে এনেদৰে ঘৰে ঘৰে চাহাব উদ্দিনক বিচাৰি আৰক্ষীয়ে অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু এইবাৰ এগৰাকী ডাম্পাৰৰ চালকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে ডবকা টোলগেটত কৰ্মৰত চাহাব উদ্দিন নামৰ এগৰাকী কৰ্মচাৰীৰ বিৰুদ্ধে আৰু ইয়াৰ পূৰ্বে তেওঁ নিজকে টোলগেটৰ ইনচাৰ্জ বুলি পৰিচয় দি পথচাৰীকো আক্ৰমণ কৰিছিল চাহাব উদ্দিন নামৰ কৰ্মচাৰীগৰাকীয়ে আৰু অতিৰিক্ত কৰ নিদিয়াৰ বাবে টোলগেটত চাহাব উদ্দিন নামৰ কৰ্মচাৰীগৰাকীয়ে এগৰাকী ডাম্পাৰৰ চালকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে ডাম্পাৰৰ চালকগৰাকীয়ে আৰু এয়াই নহয় টোলগেটৰ কাষত ফাষ্টটেগ বিক্ৰী কৰা এগৰাকী যুৱকৰ ছাতি চুৰি কৰা পৰ্যন্ত অভিযোগ উত্থাপন কৰা হৈছে ডবকা টোলগেটত কৰ্মৰত চাহাব উদ্দিন নামৰ কৰ্মচাৰীগৰাকীৰ বিৰুদ্ধে
আৰু এই খবৰটো আমি জনাইছো দেখিবলৈ পোৱা গৈছে ডবকা টোলগেটত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো এগৰাকী কৰ্মচাৰীয়ে টোলগেটত কৰ্মৰত এগৰাকী কৰ্মচাৰী অতিৰিক্ত কৰ আদায় নিদিয়াৰ বাবে এগৰাকী ডাম্পাৰৰ চালকক প্ৰহাৰ কৰাৰ অভিযোগ ইতিমধ্যে উত্থাপন হৈছে আৰু ইয়াৰ পিছতেই আক্ৰমণকাৰীক বিচাৰি এনেধৰণে পুলিচে তালাচী চলোৱা পৰিলক্ষিত হৈছে ঘৰে ঘৰে গৈ ডবকা আৰক্ষীয়ে এনেধৰণৰ তালাচী চলোৱা পৰিলক্ষিত হৈছে আৰু অকল এয়াই নহয় ইয়াৰ পূৰ্বেও চাহাবুদ্দিন নামৰ ব্যক্তিগৰাকীয়ে নিজকে ডবকা টোলগেটৰ ইনচাৰ্জ বুলি পৰিচয় দি পথচাৰীকো আক্ৰমণ কৰিছিল এই অভিযোগ উত্থাপন কৰা হৈছে চাহাবুদ্দিন নামৰ ব্যক্তিগৰাকীৰ বিৰুদ্ধে কিন্তু এই পৰ্যন্ত পলাতক অৱস্থাত আছে চাহাবুদ্দিন আৰক্ষীয়ে দেখিবলৈ পাইছে প্ৰত্যক্ষ কৰিছে এই দৃশ্যাংশ আৰক্ষীয়ে ব্যক্তিগৰাকীক বিচাৰে ব্যক্তিগৰাকীৰ অনুসন্ধানত এনেধৰণে ঘৰে ঘৰে নামি পৰিছে আৰক্ষী কিয়নো এটা দুটা নহয় বহুকেইটা অভিযোগ উত্থাপন কৰা হৈছে চাহাবুদ্দিন নামৰ ডবকা টোলগেটত কৰ্মৰত কৰ্মচাৰীগৰাকীৰ বিৰুদ্ধে কিয়নো প্ৰথমতে অতিৰিক্ত কৰ আদায় নিদিয়াৰ বাবে এগৰাকী ডাম্পাৰৰ চালকক প্ৰহাৰ কৰিছে এই কৰ্মচাৰীগৰাকীয়ে যাৰ নাম হৈছে চাহাবুদ্দিন আৰু ইয়াৰ পিছতে অভিযোগ উত্থাপন হৈছে যে চাহাবুদ্দিন নামৰ কৰ্মচাৰীগৰাকীয়ে নিজকে টোলগেটৰ ইনচাৰ্জ বুলি পৰিচয় দি পথচাৰীকো আক্ৰমণ কৰিছে আৰু দেখিবলৈ পাইছে আৰক্ষীয়ে এনেদৰে ঘৰে ঘৰে গৈ অনুসন্ধান চলাইছে চাহাবুদ্দিনৰ কিয়নো পলাতক আছে পলাতক অৱস্থাত আছে চাহাবুদ্দিন আৰু এই মুহূৰ্তত সেই ডাম্পাৰৰ চালকগৰাকীৰ মন্তব্য আমাৰ হাতত আহি পৰিছে ঘটনা সন্দৰ্ভত তেওঁ কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সেয়া আগবঢ়াইছো মই আহি আছো টোলগেটটো মানে পেৰেগেটে পাওঁ মই অৱস্থা আৰু তাৰ গাড়ীখন মই ধৰক মানে পাৰ হৈ পেলাই আহিছোঁ পাৰ হোৱা নাই মানে পইচাটো কাটি দিছে আমাৰ কাৰণৰ পৰা হেৰিৰ পৰা এই মোবাইলৰ পৰা ফাৰ্ষ্টে পইচা কটা হৈ গ'ল মইতো ওলাই গুচি আহিম তেন্তে আপোনাৰ এই ব্ৰেকেটে পাঁচডাল পেলাই দিছে তেতিয়া গাড়ীখন যেতিয়া মানে ধৰক 50% ওলাই গুচি আহিল তেতিয়া লাগিলে অকণমান মানে ধৰক হেৰি হৈছে এই বেকা হৈছে তেতিয়া মোক মই গাড়ী ৰখাই দিলোঁ কৈছে ব্ৰেক কৰ বোলো মই কেনেকৈ ব্ৰেক কৰিম এইটো আপোনাৰ গাড়ী পাঁচডাল লাগি আছে গাড়ীত আৰু মোক পইচা কাটি দিলে একাউণ্টৰ পৰা মোৰ গ্লাছখন ভাঙি যোৱা হ'লে কয় আপুনি গাড়ীৰ পৰা নামক কয় নহ'লে আপোনাক পিটন দিম বোলো আপোনাক মোক কি কাৰণে পিটন দিব মই পইচা দিছোঁ তো পইচা দিয়াৰ পিছত আপোনাক মোক হেৰি কাটিব এয়া মাৰিব কৈছে না কৈছে আপুনি হেৰি কৈছে এই আমাৰ কথা মানা নাই বোলে কেনেকৈ আপোনাৰ কথা মানা নাই বোলে পইচা মই দিছোঁ চাওক আপোনালোকে তাৰপৰা কৈ ফাৰ্ষ্টেখন মই দেখুৱালোঁ বোলে এখন ফাৰ্ষ্টে চাওক পইচাও আছে বোলে একাউণ্টত চাওক মই মোবাইল এয়া চাওক এইটো আপোনাৰ হেৰি দিছোঁ এই ফাৰ্ষ্টেগে আপোনাৰ মই মেছেজ দেখুৱাই দিছোঁ তেওঁলোকে নামানে তাৰমানে পিছত পাই পেলাই লৈছে লৈ পেলাই আপোনাৰ মোৰ মাৰি মাৰি পঠাইছে মাৰি দিওঁতে আপোনাৰ ধৰক এই মোৰ ইয়াত লাগি চাওক ইয়াত লাগিছে পিছত আকৌ আপোনাৰ এই হাতত লাগিছে এই হাত ফুলি গৈছেগৈ তাৰপিছত মই আপোনাৰ চাইড গ্লাছখন ভাঙি গৈছেগৈ তাৰপৰা যেতিয়া মানে তেওঁলোকে বেছি গৰম হৈছে মই গাড়ীখন লৈ পেলাই আহি মই ডবকাখনত আহি পেলাই মই ইয়াত আহিছোঁ মই তেওঁলোকক কৈছোঁ এজাহাৰখন দিছোঁ যে চাইডে কি বৃহত ব্যৱস্থা লয় মোৰ নামটো মহম্মদ ইবাদুৰ ৰহমান আৰু এই খবৰটো আমি জনাইছোঁ কিয়নো পুনৰ এবাৰ চৰ্চালৈ আহিছে ডবকা টোলগেট দেখিবলৈ পোৱা যায় সময়ে সময়ে কেতবোৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰাৰ বাবে কেতবোৰ অসামাজিক কামৰ বাবে ডবকা টোলগেটৰ প্ৰসংগ প্ৰায়ে উত্থাপিত হয় আৰু শেহতীয়াকৈ পুনৰ এবাৰ চৰ্চালৈ আহিছে ডবকা টোলগেট কিয়নো এইবাৰ এগৰাকী কৰ্মচাৰীক বিচাৰি ডবকা টোলগেটত কৰ্মৰত এগৰাকী কৰ্মচাৰীক বিচাৰি আৰক্ষীয়ে তালাচী অভিযান চলোৱা পৰিলক্ষিত হৈছে অনুসন্ধান চলোৱা পৰিলক্ষিত হৈছে ঘৰে ঘৰে গৈ ডবকা আৰক্ষীয়ে তালাচী চলোৱা পৰিলক্ষিত হৈছে ডবকা টোলগেটত কৰ্মৰত চাহাবুদ্দিন নামৰ এগৰাকী কৰ্মচাৰীক অনুসন্ধান চলোৱা পৰিলক্ষিত হৈছে আৰু অভিযোগ উত্থাপন হৈছে এইগৰাকী কৰ্মচাৰীয়ে ডবকা টোলগেটৰ এগৰাকী কৰ্মচাৰীয়ে অতিৰিক্ত কৰ আদায় নিদিয়াৰ বাবে এগৰাকী ডাম্পাৰৰ চালকক গুৰুতৰভাৱে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে লগতে অভিযোগ উত্থাপন কৰা হৈছে যে নিজকে টোলগেটৰ ইনচাৰ্জ বুলি পৰিচয় দি এই ব্যক্তিগৰাকীয়ে কৰ্মচাৰীগৰাকীয়ে ইয়াৰ পূৰ্বেও পথচাৰীকো আক্ৰমণ কৰিছিল আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে এনেধৰণে ঘৰে ঘৰে গৈ চাহাবুদ্দিনৰ অনুসন্ধান চলোৱা পৰিলক্ষিত হৈছে আৰু এই খবৰটো আমি জনাইছোঁ চাহাবুদ্দিনৰ বিৰুদ্ধে ইতিমধ্যে বহুকেইটা অভিযোগ উত্থাপন কৰা হৈছে আৰু কোৱা হৈছে টোলগেটৰ কাষত টোলগেটৰ ওচৰত ফাষ্টটেগ বিক্ৰী কৰা যুৱকৰ পৰাও ছাতি পৰ্যন্ত চুৰি কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে চাহাবুদ্দিনৰ বিৰুদ্ধে আৰু সেই বিশেষ যুৱকগৰাকীয়ে যোনে অভিযোগ উত্থাপন কৰিছে যে চাহাবুদ্দিন নামৰ কৰ্মচাৰীগৰাকীয়ে তেওঁৰ দোকানৰ পৰা ছাতি পৰ্যন্ত চুৰি কৰিছে সেই যুৱকগৰাকীৰ ভাষ্য আমি আগবঢ়াইছোঁ
এখন হে আমি ছাতিটো ইয়াত রখা আছিলে হি ছাতিটো লৈ গৈছে তাক খুদার পিছত হি একো নকয় হি কয় হি দেখা নাই সাবুদ্দিন পিছত আমি সিসিটিভি ক্যামেরা চেক করার পিছত গম পাইছো যে ছাতিটো হিয়ে নিছে দেখাইছে ভিডিও ফুটেজ আছে আমার তাতে তেও সাবুদ্দিন কোন সাবুদ্দিন টুলার ইনচার্জ বলে যেতিয়া হয় তেতিয়াই হি কাজিয়া লগায় যিমানবার কাজিয়া হয়েছে টুলত হিয়ে কাজিয়া লগাইছে অকল তার শিফটতে কাজিয়া হয় ড্রাইভারক মাতে কলার ধরি লয় ড্রাইভারক নমাই মেলি যেতিয়া আমার সন্মুখতো বহুত বার এনেকুৱা কৰিছে হি যেতিয়া হয় তেতিয়াই হি মারপিট হিয়ে মারপিট লগায় কিয় করে মারপিট জানো হি দাদা দাদাগিরি করে তার ডনগিরির কিবা হেৰি দেখাব বিচাৰে হি যিমান মানুহ আছিলে তাতে সবকেইটা খুদিলো তারপর একো কোৱা নাই আমি ছাতি দশটা বাজি গেল ছাতি ওলাই নাই পিছত ক্যামেরা সিটি সিটি ক্যামেরা চেক করিলো তারপর ইয়াতে ওলালে মানে হি ইয়ারপরা উঠাই লই কিনে কত লই লুকাই রাখিছে মানে হি চুরি করে লই যাব এইটো কারণে হি লুকাই রাখিছে এইটো কারণে হি একো কোৱা নাই তাক কল নগলে আর মানে ছাতিটো হি মারিলে হয় সিসিটিভি ক্যামেরা চেক করার পিছত হি ধরা পড়লে মানে হি ছাতিটো উঠাই লই গেছে পিছত ছাতি আমি হে বেলেগ মানুহে তার ইহতর বেলেগ মানুহে ওলাই দিছে ছাতিটো লেফটিনের কোনটো সাইডত সোমাই থৈছিলে তারপর তারপরা হিহতে ওলাই দিলে ইয়াত বেলেগ জায়গার মানুষ আসলে ঠুলত তাকে যেগুলা বেলেগ জায়গার মানুষ বাহিরা মানুষ সেবিলাকে ওলাই দিলে ছাতিটো ওলাই দিলে Thank you.